নমস্কাৰ, মোৰ অতি প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেললৈ আদৰণি জনালোঁ। আশা ৰাখিছোঁ আপোনালোক সকলোৱে কুশলে মংগলে আছে, আপোনালোক সুস্বাস্থ্যৱান হৈ থাকক। সেই আশাৰে মই কণমানি ফুলনিৰ পৰা পুনৰ এটি সৰু ভ্লগ লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। বন্ধু বান্ধৱীসকল, আজি মই মোৰ কণমানিৰ ফুলনিৰ পোলকাডট প্লাণ্টৰ বিষয়ে অলপ কথা পাতিব আহিছোঁ। আহকচোন চাওঁ মোৰ কণমানি ফুলনিৰ এই পোলকাডট কেইজোপা। এইজোপা মোৰ পুৰণি পোলকাডট আছিলে যোৱা বছৰৰ। এইজোপা বহুত ডাঙৰ হৈ গৈছিলে, লেংলেঙীয়া হৈ গৈছিলে, লগতে ইয়াত ফুলো ওলাইছিল। ফুল ওলোৱাৰ পাছত মই সেই ফুলবিলাক কাটি দিলোঁ আৰু সেইজোপাৰ পৰা মই কাটিং কৰি এইজোপা লগালোঁ আৰু সেই ফুলজোপা মোৰ নষ্ট হৈ গ'ল। এই ফুলজোপা আমি যদি ভালদৰে ৰাখিব পাৰোঁ তেতিয়াহ'লে বছৰ বছৰ ধৰি আমাৰ ফুলনিত থাকে। আৰু ফুলজোপা প্লাণ্টজোপাৰ পাতবোৰ চাওক, ইমান ধুনীয়া ধুনীয়া, দেখিবলৈ বহুত ভাল লাগে। আমাৰ ফুলনিখন মনোমোহা কৰি তোলে পাতৰ সৌন্দৰ্যই। আমাৰ ফুলৰ অভাৱ হ'বলৈ নিদিয়ে আমাৰ ফুলনি। পাতৰ সৌন্দৰ্যই আমাৰ ফুলনিখন ভৰাই তোলে। বন্ধু বান্ধৱীসকল, এই পোলকাডট ফুলজোপা যেতিয়া মই লগাইছিলোঁ, অইন ফুলৰ টাবত মই যিটো মাটিৰ মিহলি দিওঁ সেই মাটিৰ মিহলিয়ে মই এই পোলকাডট ফুলজোপাত লগাইছিলোঁ। সেই মাটিৰ মিহলিটো দি পেলাই মই লগাইছিলোঁ। এই পোলকাডট প্লাণ্টজোপা লগাবলৈ বেছি ডাঙৰ টাব নালাগে, এনেদৰে সৰু সৰু টাবতো লগাব পাৰি। এয়া চাওঁ, এয়া কাটিং হয়। এইটো কাটিং মই মোৰ ফ্ৰেণ্ডৰ ঘৰৰ পৰা আনি লগাইছিলোঁ। এতিয়া মই হেঙিং টাবত এনেদৰে লগাই দিছোঁ। আৰু এইকেইটা কাটিং চাওক, ইয়াৰে কাটিং মই ইয়াত লগাই ৰাখিছোঁ। দুটা ৰঙৰ কাটিং আছে তাত, চাওকচোন আপোনালোকক মই দেখুৱাব পাৰিছোঁনে। চাওক, এই পোলকাডট প্লাণ্টজোপা কেতিয়াবা পাতবোৰ এনেদৰে মৰি মৰি যায়, তেতিয়া সেই পাতটো কাটি পেলাব লাগে। আৰু এই পোলকাডট প্লাণ্টজোপা আমি আমাৰ ফুলনিত সদায় ধৰি ৰাখিবৰ বাবে কাটিং কৰি কৰি অন্য জেগাত লগাই ৰাখিব লাগে। আৰু যদি পোলকাডট প্লাণ্টটো জোপোহা কৰিব খোজা যায় এনেকুৱা ঠাইতে কাটি দিলে দুফালৰ পৰা আকৌ বাঞ্চ আহি জোপোহা হৈ যাব। পোলকাডটজোপা আমি এইদৰে জোপোহা কৰিব পাৰোঁ। এইজোপা বগা পোলকাডট সেউজীয়াৰ মাজত বগা বগা ডট আছে, দেখিবলৈ ইমান ধুনীয়া লাগিছে। চাওকচোন আপোনালোকৰ ভাল লাগিছেনে বাৰু? মোৰ বহুত ভাল লাগিছে। এটা টাবতে যদি আমি এনেদৰে সানমিহলি কৰি কেইবাটাও কাটিং লগাই দিওঁ সেই টাবটো দেখিবলৈ বেছি সুন্দৰ হ'ব। মই তেনেকৈ এটা টাব বনাম। মই মাটিত ইয়াৰ কাটিং লগাই ৰাখিছোঁ, মনতে ভাবি থৈছোঁ মই তেনেদৰে এটা টাব তৈয়াৰ কৰিম। চাওকচোন মোৰ পোলকাডট কেইজোপা দেখিবলৈ ধুনীয়া হৈ আছে। এই পোলকাডটজোপাত বেছিকৈ পানী দিব নালাগে, যদিও টাবৰ মাটি শুকালে পানী দিব লাগে। আৰু টাবৰ মাটি এনেদৰে সেমেকাই ৰাখিব পাৰিলে বেছি ভাল হয়। এই পোলকাডটজোপাত কেতিয়াবা যদি পৰুৱা মকৰাই আক্ৰমণ কৰে তেতিয়া ইয়াত নিম অইল স্প্ৰে কৰি দিব লাগে, তেতিয়া আৰু ইয়াত কোনো ধৰণৰ পোক পৰুৱা নহয়। মোৰ পোলকাডট জোপা চাওক, ইয়াত কোনো ধৰণৰ পোক পৰুৱা নাই। এই পোলকাডট প্লাণ্টজোপাক বেছি সাৰ পানী দিব নালাগে, যদিও টাবত যেতিয়া লগাই ৰাখিছোঁ মই এইজোপাক ফেব্ৰুৱাৰী মাহত পনীয় সাৰটো দিলোঁ আৰু মই ছেপ্টেম্বৰ মাহত এবাৰ আকৌ পনীয় সাৰটো দিম। তেতিয়া বছৰত এই পোলকাডট প্লাণ্টটো মই দুবাৰ পনীয় সাৰ দিম। চাওকচোন ইমান ধুনীয়াকৈ পোহাই আহিছে পোলকাডটজোপা, দেখিবলৈ বহুত ভাল লাগে নহয়নে পোলকাডট প্লাণ্টবিলাক।
মই এনেকুৱা ৰং বিৰঙৰ প্লান্ট বহুত ভাল পাওঁ। এই প্লান্টজোপা সম্পূৰ্ণ ৰ'দ পৰা ঠাইত ৰাখিব নালাগে, সূৰ্যৰ উজ্জ্বল পোহৰ পৰা ঠাইত ৰাখিব লাগে। যদি আমি এই প্লান্টজোপা সম্পূৰ্ণ ৰ'দ পৰা ঠাইত ৰাখি দিওঁ, তেতিয়াহ'লে ইয়াৰ পাতবোৰ জ্বলি যাব আৰু পাতবোৰৰ সৌন্দৰ্য নোহোৱা হ'ব। এই পাতবোৰৰ সৌন্দৰ্যৰ বাবেই আমি এই পোলকা ডটজোপা আমাৰ ফুলনিত সংযোগ কৰোঁ। যদি পাতবোৰেই জ্বলি যায় তেতিয়াহ'লে প্লান্টজোপাৰ সৌন্দৰ্য একেবাৰে নোহোৱা হৈ যাব। সেইবাবে সূৰ্যৰ উজ্জ্বল পোহৰ অহা ঠাইত এই প্লান্টজোপা ৰাখিব পাৰিলে বেছি ভাল হয়। এয়া চাওকচোন, মোৰ এই প্লান্টজোপা মই য'ত ৰাখিছোঁ তাত এতিয়া বেলি বহাৰ সময়ত এঘণ্টামান যিটো ৰ'দ পৰে সেই ৰ'দটো এই প্লান্টজোপাৰ গাত পৰে। সম্পূৰ্ণকৈ মোৰ প্লান্টজোপাৰ গাত ৰ'দটো নপৰে, গ্ৰীণনেটৰ তলত ৰাখি থৈছোঁ মই। এই প্লান্টজোপাৰ মাজে মাজে কাটিং কৰি আমি লগাই থাকিব লাগে, তেতিয়া আৰু এই প্লান্টজোপাই আমাৰ ফুলনি এৰি কেতিয়াও যাব নোৱাৰে। এই প্লান্টজোপা লগাবলৈ অতি সহজ হয়। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি ইচ্ছা কৰে এই প্লান্টজোপা আপোনালোকেও আপোনালোকৰ ফুলনিত সংযোগ কৰিব পাৰে। মোৰ প্লান্টকেইজোপা কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবচোন দেই। বন্ধু বান্ধৱীসকল, আৰু এটা কথা, মোৰ যে লাহে লাহে মনটো ভাঙি পৰিছে, আজি ৰাতিপুৱা 8টা বজাত মোৰ পৰা 5জন ছাবস্ক্ৰাইবাৰেই নোহোৱা হ'ল। মনটো বৰ দুখ লাগি আছে। ভাবিছোঁ আৰু ব্লগ বনাওঁ নে নবনাওঁ, মনটো ভাঙি যায় নহয়নে। আপোনালোকৰ লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইবে যেনেকৈ মনটো উৎসাহিত কৰে নতুন ব্লগ বনাবলৈ, আৰু আঁতৰি গ'লে তেনেদৰে মনটোও ভাঙি পৰে। কোনে বা কি কৰিছে সেইটোতো আমি নাজানো, আপোনালোকৰ ক্ষেত্ৰতো তেনেকুৱা হৈছে নেকি বাৰু। বন্ধু বান্ধৱীসকল, আজিলৈ আৰু ব্লগটো বেছি দীঘলীয়া নকৰোঁ। পুনৰ এটি নতুন ব্লগৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা আহিব খুজিছোঁ। মই আপোনালোক সকলোলৈকে মোৰ ব্লগটো শেষলৈকে চোৱাৰ বাবে আৰু মোক সহযোগিতা কৰি আশীৰ্বাদ কৰি আপোনালোকে মোক আগবঢ়াই লৈ যোৱাৰ বাবে আপোনালোক সকলোকে মই আন্তৰিকতাৰে বহুত বহুত ধন্যবাদ জনালোঁ।